আন্তর্জাতিক যোগ দিবস নবমতম যোগ দিবস উপলক্ষে আজি আমি এটা যোগা সেশন লবলে গৈ আছো। যেটো যোগ সুস্বাস্থ্যৰভাৱে যোগ, অর্থাৎ আমি যোগ অভ্যাস করলে সঁচাকে এটা আমি ভাল শরীর আর ভাল মনৰ অধিকারী হব পাৰো। তো যার কারণে আজি আমি এটা যোগা সেশন কৰিবলৈ গৈ আছো, যত মোর লগত থাকিব ইন্টারন্যাশনাল আর ন্যাশনাল স্বীকৃতিপ্রাপ্ত মোর যোগা স্টুডেন্টস। তেখেতসকলৰ নাম মই এবাৰ গাব বিচাৰিছো, মিষ্টাৰ সুভাশিস বালা আৰু লগতে গার্গি সোনোৱাল। তেখেতসকলে ন্যাশনাল আৰু ইন্টারন্যাশনাল পর্যায়ত বহুতখিনি উপাধি লাভ কৰিছে। আৰু তাৰ লগত মই দীপ আচার্য, এজন ৰাষ্ট্ৰীয় পৰ্যায়ৰ যোগ প্ৰশিক্ষক। তো আজি যিটো সেশন সেইটো আমি আমাৰ মার্ঘেৰিটা কলেজত, আমি মার্ঘেৰিটা কলেজৰ যিটো অডিটৰিয়াম তাত আমি কৰিবলৈ গৈছো। তো বিশেষকে মই ক'ব বিচাৰিছো আজি যিটো সেশন আমি লবলৈ গৈ আছো তাত আমি বিশেষকে আসন, প্ৰাণায়াম আৰু আসনৰ লগে লগে আমাৰ যিটো ডেইলি ৰুটিনৰ যিটো নিয়মানুৱৰ্তিতা সেইটো আমি কেনেকৈ পালন কৰিব লাগে তাৰ ওপৰত আমি কিছুমান দৃষ্টি আমি আকৰ্ষণ কৰিবলৈ চেষ্টা কৰিম। আসনৰ ভিতৰত আমি যেনেকৈ এক পাদ বৃক্ষাসন, বিৰাসনা, ত্ৰিকোণাসনা, যিখিনি আসন কৰিলে বিশেষকৈ আমাৰ ভৰিৰ মাছলছ আৰু আমাৰ হাতৰ মাছলছৰ তাৰ পাৱাৰখিনি বৃদ্ধি কৰে আৰু তাৰ লগে লগে আমাৰ শৰীৰত থকা যিখিনি ইন্দ্ৰিয় আছে তাৰ কাৰ্যক্ষমতা বৃদ্ধি কৰাত সহায় কৰে। ইয়াৰ লগত আমি কিছুমান ভুজংগাসন, যাক বেক বেণ্ডিং পোষ্টাৰ বুলি কোৱা হয়, সলভাসনা, এইখিনি আসন বিশেষকৈ আমাৰ ষ্টমাক ফাংচনটো ডেভেলপ কৰে, যাৰ ফলত আমাৰ ডাইজেষ্টিভ চিষ্টেম ভাল হয়, আমাৰ ইনডাইজেশ্যনৰ প্ৰব্লেমটো হেক কৰিবলৈ সহায় কৰে। তাৰ লগত আমি কিছুমান আসন ইয়াত কৰিবলৈ লৈছোঁ আজি, যেনেকৈ ভ্ৰামৰী প্ৰাণায়াম, যিটো কি হয় আমাৰ কনচেনট্ৰেশ্যনটো বহুত পৰিমাণে বৃদ্ধি কৰি দিয়ে। আমি চাওঁ সদায় কি সৰু সৰু কণমান ল'ৰা ছোৱালী তেখেতসকলৰ কনচেনট্ৰেশ্যনটো খুব কম থাকে। তো এই ভ্ৰামৰী প্ৰাণায়ামটো যেতিয়া আপুনি কৰিব তেতিয়া চাব সেই কনচেনট্ৰেশ্যনটো তাৰ আহি যায় আৰু এই যিটো চঞ্চলতা তাৰ সেইটো লাহে লাহে কমি আহে। তাৰ লগত আমি অনুলম বিলোম প্ৰাণায়াম কৰিম, যাক নাড়ী শুদ্ধি প্ৰাণায়াম বুলিও কোৱা হয়, য'ত আমাৰ শৰীৰত মেক্সিমাম অফ অক্সিজেন কেপাচিটিটো আমি বঢ়াই দিওঁ। তাৰ লগত এই আমাৰ যিটো লাংছ ফাংচন, আমাৰ হাৰ্ট ফাংচন, সেইটোও খুব ভাল কৰে, আমাৰ ৰক্ত চলাচল প্ৰপাৰলি কৰাত সহায় কৰে, যাৰ ফলত বিভিন্ন ধৰণৰ আমি ৰোগ ব্যাধিৰ পৰা নিৰাময় পাব পাৰোঁ। ইয়াৰ লগত আমি কৰিম আজি ভ্ৰামৰী প্ৰাণায়াম। ভ্ৰামৰী প্ৰাণায়ামত বিশেষকৈ আমাৰ শৰীৰত নাৰ্ভ ছিষ্টেমত যদি কোনো ধৰণৰ ব্লকেজৰ সমস্যা থাকে তো সেইখিনিও দূৰীকৰণত সহায় কৰে এই কপালভাতি শুদ্ধিকৰণ প্ৰক্ৰিয়াৰ মাধ্যমত। তো আজি যিটো আমি আসনৰ যিটো পেকেজ লৈ আহিছোঁ আপোনালোকৰ কাৰণে, সঁচাকৈ মই আশা কৰোঁ যে এইখিনি আসনখিনি কৰি আপোনালোকে নিশ্চিতভাৱে আপুনি ইয়াৰ যিটো পজিটিভ ৰিজাল্ট সেইটো আপোনালোকে পাব। আৰু মই আশা কৰোঁ যে সদায় আপোনালোকে এইখিনি প্ৰক্ৰিয়া কণ্টিনিউ কৰক আৰু চাব আমাৰ লগত কণ কণ ল'ৰা ছোৱালীয়ে এই আসনখিনি প্ৰদৰ্শন কৰি আছে। খুবেই ইজি আসন, আপোনালোকে সকলোৱে কৰিব পাৰিব আৰু সকলোৱে ইয়াৰ পৰা যিটো বেনিফিটছ সেইখিনি আপোনালোকে পাব। হৰি ওম, নমস্কাৰ সকলোকে। নবম যোগ দিৱস উপলক্ষে আজি আমি যোগা ডে চেলিব্ৰেশ্যন কৰিবলৈ গৈ আছোঁ, যোগা ছেশ্যন ল'বলৈ গৈ আছোঁ। তো সকলোকে হাৰ্দিক অভিনন্দন জনাই আজিৰ ছেশ্যনটো আমি ইয়াতে ষ্টাৰ্ট কৰিম। সকলোৱে আসন স্থিতিত বহি যাব, দুই হাতৰ জ্ঞান মুদ্ৰা, মেৰুদণ্ড চিধা, ডিঙি চিধা, চকু বন্ধ, উশাহ নিশাহ স্বাভাৱিক। সর্বপ্রথম আমি ঈশ্বরের নাম স্মরণ করি, তিনবার ওমকার উচ্চারণ করি, নাকেরে এবার আমি দীঘলকে উশাহ লম। গুরু ব্রহ্মা গুরু বিষ্ণু গুরুর্দেব মহেশ্বর গুরু সাক্ষাৎ পরম ব্রহ্মা তস্মৈ শ্রী গুরবে নমঃ। গুরবে নমঃ।
गुरवे नमः। हाथ मुखन घर्षण करि आमि चकुर ऊपर ले लै आनिम। लाहेके चकु खुलि हाथ मुखन तलले नमाय आनिब। तो इयार पर आमि दण्डस्थितले आहि जाम, दुटा भरि मेलि दिब। इयार पर आमि स्टैंडिंग पजिशनत 1, 2, 3 সকলোৱে আমি থিয় হৈ যাম নিজৰ নিজৰ জেগাত। তো প্ৰথমতে আজিৰ ছেশ্যনটো আমি য়োগা সূক্ষ্ম ব্যায়ামৰ পৰা আমি ষ্টাৰ্ট কৰিম। তো প্ৰথমতে আমি দুটা ভৰিত অকণমান গেপ লৈ ল'ম। হাত দুখন সন্মুখলৈ মেলি দিব। ইয়াৰ পৰা আমি ষ্টাৰ্ট কৰিম হস্তক্ৰিয়া। ষ্টাৰ্ট কৰিব 1, 2, 3, 4, 5, 6, 7, 8, 9, 10 রিল্যাক্স। নেক্সট আকৌ এবাৰ লৈ আনিম আমি। এতিয়া হাতৰ তলুৱা আমি আপ এণ্ড ডাউন কৰিম 1, 2, 3, 4, 5, 6, 7, 8, 9, 10 রিল্যাক্স। নেক্সট আকৌ এবাৰ লৈ আনিম আমি। এতিয়া রিস্ট ক্লক এণ্টি ক্লক ওয়াইজ ঘূৰাব 1, 2, 3, 4, 5, 6, 7, 8, 9, 10 অপজিট সাইড 1, 2, 3, 4, 5, 6, 7, 8, 9, 10 স্বাভাবিক। এতিয়া হাত দুখন আমি শোল্ডার বরাবর লৈ আনিম সাইডলে স্ট্রেট 1, 2, 3, 4, 5, 6, 7, 8, 9, 10 হাত দুখন শোল্ডাৰৰ ওপৰত থাকিব কন্ধা সঞ্চালন। ষ্টাৰ্ট কৰিম আমি খুব লাহে লাহে 10 বাৰকে বোথ চাইড কন্ধা সঞ্চালন। এইটো আমাৰ শোল্ডাৰ আৰু হাতৰ যিখিনি জইণ্টছ আছে তাৰ কাৰ্যক্ষমতা বৃদ্ধি কৰাত সহায় কৰে। সেইকাৰণে আমি স্কন্ধ সঞ্চালনটো সদায় ৰাতিপুৱা ভাগত আমি কৰাটো উচিত। বোথ সাইড কৰিম আমি 10 বাৰ 10 বাৰকে ভেরি গুড। সকলোৱে খুব ধুনীয়াকে কৰি আছে। লাহেকে ৰিলাক্স। হাত দুখন আমি এতিয়া কঁকালত লৈ আনিম। এতিয়া আমি নেক ক্লক এণ্টি ক্লক ওয়াইজ প্ৰথমতে ফ্ৰণ্ট বেণ্ডিং 1, 2 সিধা 3, 4, 5, 6, 7, 8 আকৌ এবাৰ 1, 2, 3, 4, 5, 6, 7, 8, 9 ওকে। এতিয়া আমি ক্লক এণ্টি ক্লক ওয়াইজ বোথ সাইড ঘূৰাম। প্ৰথমতে ফ্ৰণ্ট বেণ্ডিং লেফ্ট টু ৰাইট চাৰ্কেল 3 বাৰকে ঘূৰাম। নেক মুভমেণ্টটো আমাৰ বহুতেই জৰুৰী, যিহেতুকে ৰাতিপুৱা ভাগত আমাৰ গোটেই বডিত এটা জঠৰ লাগি থাকে, এটা ষ্টিফনেছ থাকে। সেইটোক দূৰ কৰাৰ বাবে আমি ৰেগুলাৰ কৰা উচিত ডিঙি ক্লক এণ্টি ক্লক ওয়াইজ। ওকে ৰিলাক্স। এতিয়া দুটা ভৰিত আমি 1 ফুটমান গেপ লৈ ল'ম। হাত দুখন কঁকালত দিব। ইয়াৰ পৰা আমি ক্লক এণ্টি ক্লক ওয়াইজ ঘূৰাম কঁকালটো। ষ্টাৰ্ট 1, 2, 3, 4, 5, 6, 7, 8, 9, 10 আকৌ অপজিট 1, 2, 3, 4, 5, 6, 7, 8, 9, 10 এতিয়া আমি নেক্সট আঁঠুত যাম আমি। দুটা আঁঠু একেলগে ঘূৰাব বোথ দ্য নিজ 1, 2, 3, 4, 5, 6, 7, 8, 9, 10 অপজিট সাইড 1, 2, 3, 4, 5, 6, 7, 8, 9, 10 রিল্যাক্স। এতিয়া আমি 30 সেকেণ্ডৰ কাৰণে অকণমান ৰিলেক্সেশ্যন কৰিম। দুটা হাত একেলগে চকু বন্ধ, উশাহ নিশাহ স্বাভাৱিক এৰি দিব। পিঠি কঁকাল মেৰুদণ্ড সম্পূৰ্ণ ঢিলা এৰিম, সম্পূৰ্ণ শিথিল এৰিম। দুটা হাত স্কন্ধ, দুটা হাতৰ পেশী স্নায়ু ঢিলা হৈ আছে, সম্পূৰ্ণ শিথিল হৈ আছে লাহে লাহে। দুটা ভৰি আঁঠু, দুটা ভৰিৰ পেশী স্নায়ু
সম্পূৰ্ণ শিথিল এৰি দিব, সম্পূৰ্ণ ৰিলাক্স এৰি দিব। নাকেৰে এবাৰ আমি দীঘলকৈ উশাহ ল'ম। উশাহ এৰোতে মন কৰিব পিঠি কঁকাল মেৰুদণ্ড ঢিলা হৈ আছে, সম্পূৰ্ণ শিথিল হৈ আছে লাহে লাহে। এতিয়া হাত দুখন ঘৰখন কৰি আকৌ এবাৰ চকুৰ ওপৰত লৈ আনিম। নেক্সট প্ৰক্ৰিয়ালৈ আমি আগবাঢ়িম, ফ্ৰণ্ট বেণ্ডিং এণ্ড বেক বেণ্ডিং। দুটা ভৰিত আমি এক ফিটমান গেপ ৰাখিম। উশাহ লৈ হাত দুটা ওপৰলৈ, উশাহ এৰি ফ্ৰণ্ট বেণ্ড ষ্টাৰ্ট কৰিব। 1, 2, 3, 4, 5, 6, 7, 8, 9, 10 লাহেকৈ ৰিলাক্স। এতিয়া হাত দুখন শ্বোল্ডাৰ বৰাবৰ লৈ আনিম আমি, লেফ্ট এণ্ড ৰাইট ঘূৰাব। 1, 2, 3, 4, 5, 6, 7, 8, 9, 10, 11, 12 ৰিলাক্স। এতিয়া আমি দুটা ভৰিৰ মাজত গেপ লৈ ল'ম, মেক্সিমাম গেপ ল'বলৈ চেষ্টা কৰিব। আৰু ক্ৰছ লেগ আমি ষ্টাৰ্ট কৰিম। হাত দুখন শ্বোল্ডাৰ বৰাবৰ ৰাখিব, ষ্টাৰ্ট। 1, 2, 3, 4, 5, 6, 7, 8, 9, 10, 11, 12 লাহেকৈ ৰিলাক্স, স্বাভাৱিক। দুটা ভৰি লৈ আনিম। ইয়াৰ পৰা আমি তাৰাসন স্থিতিলৈ যাম। দুটা ভৰিৰ মাজত জাষ্ট অকণমান গেপ ৰাখিম, স্থিতি ল'ব লাগে। 1, 2, and 3 এতিয়া আমি ইনহেল কৰি হিল ওপৰত উঠাম, এক্সেল কৰি তললৈ ষ্টাৰ্ট কৰিম। সকলোৱে কণ্টিনিউ, য়েছ কণ্টিনিউ কৰিম আমি। ইয়াত এটা বস্তু মন কৰিম, যেতিয়া আমি বডিটো ওপৰফালে উঠাম, গোটেই বডিত ষ্ট্ৰেছ দিবলৈ চেষ্টা কৰিম ওপৰফালে, অ'কে। যেতিয়া তলত নমাম, লাহেকৈ আমি তললৈ ৰিলাক্স বুলি ভাবি তললৈ নমাব লাগে। এইটো আমি ৰেগুলাৰ 15-20 times ৰিপিটেশ্যন কৰিব লাগে। তেতিয়া কি হয়, গোটেই বডিৰ যিটো নাৰ্ভ ছিষ্টেম, তাৰ যিটো ব্লাড চাৰ্কুলেশ্যন, সেইটো প্ৰপাৰলি হ'বলৈ ষ্টাৰ্ট কৰে। ইয়েছ, ভেৰি গুড। লাহেকৈ স্থিতি এৰিম। 1, 2, 3 ৰিলাক্স। এতিয়া নেক্সট আকৌ এবাৰ আমি দুটা ভৰিৰ মাজত গেপ লৈ ল'ম, জাষ্ট 1.5-2 feet। হাত দুখন কঁকালত ৰাখিব, চাৰ্কেল কৰি ফ্ৰণ্ট বেণ্ডিং, দেন লেফ্ট টু ৰাইট চাৰ্কেল, তিনিবাৰকৈ কৰি খুব লাহে লাহে ঘূৰাব। চকু খোলা ৰাখিম আমি, নৰ্মেল ব্ৰিথ। এইটোত আমাৰ কঁকালৰ পৰা লৈ সম্পূৰ্ণ বেক বোন, ডিঙিলৈকে সম্পূৰ্ণ ফ্লেক্সিবিলিটি হোৱাত সহায় কৰে। আৰু গোটেই দিনৰ কাৰণে আমাৰ বডিটো এটা ফ্ৰেছনেছ অনুভৱ হয়। লেফ্ট টু ৰাইট 3 times, আকৌ ৰাইট টু লেফ্ট 3 times। য়েছ, ভেৰি গুড। লাহেকৈ ৰিলাক্স। এতিয়া আমি দুটা হাত নমস্কাৰ স্থিতিলৈ আনিম। 1, 2 ফ্ৰণ্ট বেণ্ডিং, সন্মুখলৈ হালি আনিব। এতিয়া আকৌ লেফ্ট টু ৰাইট ষ্টাৰ্ট কৰিম। নৰ্মেল ব্ৰিথ। য়েছ, লাহেকৈ ৰিলাক্স, স্থিতি এৰিম। আকৌ এবাৰ আমি 30 minutes এটা ৰিলেক্সেশ্যন কৰি ল'ম, দুটা হাত একেলগে, চকু বন্ধ, নৰ্মেল ব্ৰিথ ফিল কৰিব চেষ্টা কৰিম। এতিয়া আমি যিখিনি সূক্ষ্ম ব্যায়াম কৰিছোঁ, সেইখিনি কৰোঁতে আমাৰ শৰীৰত যদি ক'ৰবাত কোনো ধৰণৰ পেইন, ব্যাধি উৎপন্ন হৈছে, সেইখিনি জেগাৰ পেশী স্নায়ু সম্পূৰ্ণ ঢিলা এৰিবলৈ চেষ্টা কৰিম, সম্পূৰ্ণ ৰিলাক্স এৰিবলৈ চেষ্টা কৰিম। নাকেৰে এবাৰ আমি দীঘলকৈ উশাহ ল'ম, উশাহ এৰোতে অনুভৱ কৰিম পিঠি কঁকাল মেৰুদণ্ড সম্পূৰ্ণ ঢিলা হৈ আছে, সম্পূৰ্ণ শিথিল হৈ আছে। আকৌ এবাৰ ডিপ ব্ৰিথ, উশাহ এৰোতে অনুভৱ কৰক সম্পূৰ্ণ শৰীৰ ৰিলাক্স, ৰিলাক্স, সম্পূৰ্ণ ৰিলাক্স হৈ আছে। লাহেকৈ স্থিতি এৰিম, দুটা হাত ঘৰখন কৰি চকুৰ ওপৰলৈ। ইয়াৰ পৰা নেক্সট প্ৰক্ৰিয়ালৈ আমি আগবাঢ়িম। হাত দুখন আমি ৰাখিম আৰু আঁঠু দুটা আমি নিচলৈকে উঠাবলৈ চেষ্টা কৰিম। ষ্টাৰ্ট কৰিব। 1, 2, 3, 4, 5, 6, 7, 8, 9, 10
11, 12, 13, 14, 15, 16, 17, 18, 19, 20. Relax. Next, cross leg kori mami duta bhori dokuman gap rakhim. Haat dukhan shoulder barabar rakhibo. Left to right, then right to left. Yes, continue. Yes, ekhini propriya amar bikhekke abdomen part. Amar abdomen muscles hok control korar babe, jate extra fats amar reduce hoy. Tar karone ami ekhini propriya regular. Ratipua bhagot empty stomach ami koribole lage. Etu ami 20 times ke dubar ba tinibar ami repeat koribo paru. Yes, very good. Akuloe khub dhuniyake kori ase. Lahike relax. Sabhavik. Etia next propriya loi ami agbahim. Hat duta ami muror pishphale rakhim. And left side by side korim. Yes, start korim ami. 1 2 3 4 5 6 7 8 9 10 11 12 13 14 15 16 17 18 19 20 relax etia duta bhorit gap di dim ami duta hator namaskar sthiti lobo ইয়াৰ পৰা আমি ইনহেল কৰি হাত দুটা পিছফালে লৈ যাম আকৌ উখাই এৰি ফ্ৰণ্ট বেণ্ডিং ইয়েছ কণ্টিনিউ কৰিম উখালৈ পিছফালে সম্পূৰ্ণ চেষ্ট আমি এক্সপাণ্ড কৰিব লাগে চেষ্টটো হাত দুখন খুলি দিম আকৌ আনি আমি ফ্ৰণ্ট বেণ্ডিং যেতিয়া আমি ওপৰলৈ যাম উখা ল'ব যেতিয়া আমি তললৈ নামি আহিম উখাই এৰিম ইয়াত কি হৈ আছে আমাৰ লাংগ ফাংচন আমাৰ ইনহেন্স হৈ আছে তাত ব্লাড চাৰ্কুলেশ্যনটো প্ৰপাৰ ৱেত হ'বলৈ কন্টিনিউ হৈ আছে তাৰ লগে লগে আমাৰ যিটো হাৰ্ট ফাংচন আছে তাৰো যিমানখিনি মাছলছ আছে তাতো আমাৰ এক্টিভনেছটো আহি আছে এইটো প্ৰক্ৰিয়া কৰাৰ বাবে ইয়েছ ভেৰি গুড কণ্টিনিউ কৰিম অ'কে ৰিলেক্স লাহেকৈ স্থিতি এৰিম অকণমান দেৰি উশাহ নিশাহ স্বাভাৱিক পিঠি কঁকাল মেৰুদণ্ড সম্পূৰ্ণ ঢিলা এৰি দিব শিথিল এৰি দিব দুটা ভৰি আঁঠু দুটা ভৰিৰ পেশী স্নায়ু সম্পূৰ্ণ স্বাভাৱিক সম্পূৰ্ণ শিথিল এৰি দিম নাকেৰে এবাৰ দীঘলকৈ উশাহ ল'ব উশাহ লওঁতে কল্পনা কৰক বিশ্বব্ৰহ্মাণ্ডৰ সকলো শক্তি আমাৰ শৰীৰত আহি আছে আৰু সম্পূৰ্ণ শৰীৰ আৰোগ্য সুস্থ সম্পূৰ্ণ নিৰোগী হৈ আছে লাহে লাহে উশাহ এৰোতে কল্পনা কৰিব শৰীৰত থকা ৰোগ ব্যাধি দুৰ্বলতাখিনি লাহে লাহে শৰীৰৰ পৰা বাহিৰলৈ ওলাই আছে আৰু সম্পূৰ্ণ শৰীৰ সুস্থ সম্পূৰ্ণ শৰীৰ আৰোগ্য অনুভৱ হৈ আছে লাহে লাহে এতিয়া আমি দুটা হাত ঘৰখন কৰি চকুৰ ওপৰলৈ লৈ আনিম তো ইয়াতে আমি এটা নতুন আসন শিকিম আজি আসনটোৰ নাম হ'ল এক পাদ বৃক্ষাসন এক পাদ বৃক্ষাসন আসনটোৰ বেনিফিটটো এইটোৱে হয় কি এই আসনটো কৰিলে আমাৰ কনচেনট্ৰেশ্যনটো বৃদ্ধি হয় অৰ্থাৎ আমাৰ শৰীৰত স্থিৰতাৰ নিৰ্মাণ হয় যাৰ বাবে আমি পঢ়া শুনাত বহুতখিনি এচিভমেণ্ট কৰিব পাৰোঁ কেলে মনটো আমাৰ ধীৰ স্থিৰ থাকিলে তেতিয়াহে আমি যিকোনো এটা কামত ধুনীয়াকৈ আমি আগবাঢ়ি যাব পাৰোঁ তো আমি প্ৰথমতে কৰিম এক পাদ বৃক্ষাসন প্ৰথমতে আমি বাওঁ ভৰিৰে কৰিম বাওঁ ভৰি লৈ আনিব লাহে লাহে দুটা হাত আমি ছাইডেদি উঠাই ওৱান এণ্ড টু নমস্কাৰ স্থিতি সম্পূৰ্ণ ষ্ট্ৰেইট উশাহ নিশাহ স্বাভাৱিক যিকোনো এটা নিৰ্দিষ্ট বিন্দুত আমি কনচেনট্ৰেট কৰিম ভেৰি গুড লাহেকৈ স্থিতি এৰিম ওৱান টু থ্ৰী ৰিলেক্স আকৌ ৰাইট লেগ সোঁ ভৰিৰে আমি কৰিম সোঁ ভৰি আমি জাংঘাৰ তলত লগ লগাই দুটা হাত শ্বল্ডাৰ বৰাবৰ এণ্ড নমস্কাৰ স্থিতি সম্পূৰ্ণ স্থিৰ উশাহ নিশাহ স্বাভাৱিক ৰাখিব মনটো সম্পূৰ্ণ স্থিৰ ৰাখি সকলোৱে খুব ধুনীয়া স্থিতি লৈছে আমি লাহেকৈ স্থিতি এৰিম ওৱান টু থ্ৰী ৰিলেক্স স্বাভাৱিক এতিয়া আমি কৰিলোঁ এক পাদ বৃক্ষাসন এতিয়া কৰিম আমি বিৰাসন বিৰাসনটো কৰোঁতে প্ৰথমতে আমি বাওঁ ভৰি আগলৈ লৈ আনিম ওৱান সোঁ ভৰি পতা সোঁফালে ঘূৰাই ল'ব টু আঁঠু আমি ভাঁজ কৰিম অৰ্থাৎ 90 ডিগ্ৰী কৰিব
দুই হাতৰ নমস্কাৰ স্থিতি আৰু লাহেকে আমি স্থিতি লওঁ। যিমান পাৰোঁ আমি পিছফালে হালিবলৈ চেষ্টা কৰিম, যিটো আমাৰ বেকবোনৰ ফ্লেক্সিবিলিটিটো নিৰ্মাণ কৰাত সহায় কৰে। ভেৰি গুড, সম্পূৰ্ণ স্থিৰ, নাকেৰে উশালম, নাকেৰে উশাহ এৰিম, লাহে লাহে স্থিতি এৰিব। 1, 2, 3, ৰিলাক্স। এতিয়া আমি ৰাইট লেগেৰে কৰিম, সোঁ ভৰি আগলৈ লৈ আনিব, সোঁ ভৰি 90 ডিগ্ৰী, দুই হাতৰ নমস্কাৰ স্থিতি, আৰু লাহে লাহে আমি হাত দুখন ওপৰলৈ উঠাই উশাহ নিশাহ স্বাভাৱিক। মন কৰিম আমি প্ৰতিটো আসনৰ স্থিতিতে আমি উশাহ নিশাহৰ গতিটো সদায় স্বাভাৱিক ৰাখিবলৈ চেষ্টা কৰিম। যিমান নৰ্মেল থাকিব ইমানেই আমি আসনৰ যিটো বেনিফিট সেইটো আমি সোনকালে পাবলৈ সক্ষম হ'ম। ইয়াছ, ভেৰি গুড, লাহেকৈ স্থিতি এৰিম। 1, 2, 3, সম্পূৰ্ণ ৰিলাক্স, স্বাভাৱিক। এতিয়া আমি ইয়াৰ পাছত কৰিম ত্ৰিকোণাসনা। তো ত্ৰিকোণাসনাত আমি দুটা ভৰিত মেক্সিমাম গেপ লৈ ল'ম। সকলোকে মই ৰিকুৱেষ্ট কৰিম আপোনালোকে বামফালে ঘূৰি দিব, বামফালে ঘূৰি দিব সকলোৱে। ত্ৰিকোণাসন দুটা ভৰিত গেপ লৈ ল'ম। ইয়েছ, বাওঁ ভৰি দুটা হাত স্কন্ধ বৰাবৰ ৰাখিম, শ্বল্ডাৰ বৰাবৰ। 1, 2, বামফালে হালি আহিব, বামফালে হালিব, বামফালে, লেফ্ট হেণ্ড ছাইড, হাত তলত থাকিব, এটা হাত ওপৰত, উশাহ নিশাহ স্বাভাৱিক, নৰ্মেল ব্ৰীথ, দুটা হাতৰ পজিশ্যন 180 ডিগ্ৰী। ভেৰি গুড, এতিয়া আমি কৰি আছোঁ ত্ৰিকোণাসন, ট্ৰায়েংগল প'জ। লাহে লাহে স্থিতি এৰিম। 1, 2, এতিয়া নেক্সট আমি এইটো ছাইডত কৰিম, আকৌ এবাৰ হাত দুটা শ্বল্ডাৰ বৰাবৰ। 1, 2, and 3, হাতৰ পাঞ্জা ওপৰফালে থাকিব আৰু হাতৰ ফালে আমি চাবলৈ চেষ্টা কৰিম। যিটো আমাৰ ছাইড বেলিত প্ৰেছাৰ পৰি আছে, তাৰ মাছলছবোৰত প্ৰেছাৰ পৰি আছে, তাৰ লগত দুটা ভৰিৰ ষ্ট্ৰেচিং পাৱাৰটো আমাৰ বাঢ়ি আছে, তাৰ ব্লাড চাৰ্কুলেশ্যনটো বেছিকৈ হোৱাত আমাৰ সহায় কৰে। এতিয়া লাহে লাহে আমি স্থিতি এৰিম। 1, 2, 3, ৰিলাক্স। আকৌ এবাৰ আমি ৰাইট হেণ্ড ছাইড ঘূৰি আহিম। তো ইয়াৰ পৰা আমি সকলোৱে বৈঠক স্থিতিলৈ আহি যাম। 1, 2, 3, হাত দুটা কঁকালৰ ওচৰত, বেকবোন ষ্ট্ৰেইট, উশাহ নিশাহ স্বাভাৱিক। ইয়াৰ পৰা লাহেকৈ আমি শয়ন স্থিতিলৈ আহি যাম। 1, 2, শয়ন স্থিতিলৈ আমি এতিয়া দুটামান আসন ইয়াত কৰিম। সবতকৈ প্ৰথমে আমি পৱন মুক্তাসন কৰিম, যিটো আমাৰ এচিডিটি, গেষ্ট্ৰিকৰ কাৰণে খুবেই উপযোগী আসন। প্ৰথমতে আমি বাওঁ ভৰিৰে ষ্টাৰ্ট কৰিম, বাওঁ ভৰি লৈ আনিব। 1, 2, and 3, আমি থুতুৰি আঁঠুত লগাবলৈ চেষ্টা কৰিম। 10 to 5 ছেকেণ্ড হোল্ড কৰিব, উশাহ নিশাহ স্বাভাৱিক, সোঁ ভৰি আঁঠু সম্পূৰ্ণ চিধা। এতিয়া লাহে লাহে আমি স্থিতি এৰিম। 1, 2, 3, ৰিলাক্স। এতিয়া ৰাইট লেগেৰে কৰিম আমি, সোঁ ভৰি লৈ আনিব, লাহে লাহে স্থিতি ল'ব। স্থিতি সম্পূৰ্ণ হোৱাৰ পাছত উশাহ নিশাহ সম্পূৰ্ণ স্বাভাৱিক। পৱন মুক্তাসন এতিয়া আমি কৰি আছোঁ, যিটো আমাৰ দুটা ভৰিৰ কাৰ্যক্ষমতা বৃদ্ধি কৰে, তাৰ লগত আমাৰ সম্পূৰ্ণ বেলি ফেটছ ৰিডিউচ কৰাতো সহায় কৰে আৰু এচিডিটিৰ সমস্যা দূৰ কৰাত সহায় কৰে। এতিয়া লাহে লাহে আমি স্থিতি এৰিম। 1, 2, 3, এতিয়া কৰিম পূৰ্ণ পৱন মুক্তাসন, দুটা ভৰি একেলগে লৈ আনিব, খুব লাহে লাহে স্থিতি ল'ব আৰু সম্পূৰ্ণ ৰিলাক্সভাৱে আমি স্থিতি লওঁ, উশাহ নিশাহ স্বাভাৱিক। এতিয়া আমি কৰি আছোঁ পূৰ্ণ পৱন মুক্তাসন, দুটা হাতেৰে আমি লাহে লাহে আমাৰ পেটৰ ওপৰত প্ৰেছাৰ দি আছোঁ, উশাহ নিশাহ স্বাভাৱিক চলি আছে। লাহেকৈ স্থিতি এৰিব। 1, 2, 3, ৰিলাক্স, শ্বাস প্ৰশ্বাস স্বাভাৱিক, সম্পূৰ্ণ শৰীৰ ঢিলা এৰি দিব, শিথিল এৰি দিব। এতিয়া নেক্সট আমি আসনলৈ আগবাঢ়িম। নেক্সট কৰিম আমি নৌকাসনা, দুটা ভৰি মিলাই ল'ব, হাত দুখন কঁকালৰ ওচৰত। এতিয়া কৰিম নৌকাসন, দুটা ভৰি আমি 90 ডিগ্ৰী লৈ আনিম। 1,
ইয়াৰ পৰা আকৌ 40 ডিগ্রি এঙ্গেলত লৈ আনিম টু আৰু দুটা হাতেৰে আমি স্থিতি লবলৈ চেষ্টা কৰিম দুটা হাত সম্পূৰ্ণ ষ্ট্ৰেইট যেহেতুকে আমাৰ বডি ষ্ট্ৰাকচাৰটো এটা নৌকাৰ দৰে হৈ আছে যাৰ কাৰণে ঋষিমুনিসকলে এই আসনটোৰ নাম নৌকাখন বুলি দিছিলে এটো ট্ৰিমেণ্ডাস বেনিফিট আছে আমাৰ বেলি ফেটছৰ কাৰণে আমাৰ সম্পূৰ্ণ ষ্টমাক ছিষ্টেমক মজবুত কৰে আমাৰ ডাইজেশ্যন পাৱাৰটো বঢ়াই দিয়ে এতিয়া লাহে লাহে আমি স্থিতি এৰিম 1 2 ৰিলাক্স সঁচাকৈ সকলোৱে খুব ধুনীয়াকৈ কৰি আছে আৰু ঈশ্বৰৰ ওচৰত এইটোৱে প্ৰাৰ্থনা যে এই আসনৰ ফলত যিটো বেনিফিটস আমি নিশ্চিতভাৱে সকলোৱে পাম সম্পূৰ্ণ শৰীৰ ঢিলা এৰি দিব শিথিল এৰি দিব পিঠি কঁকাল মেৰুদণ্ড সম্পূৰ্ণ স্বাভাৱিক দুটা হাতৰ পেশী স্নায়ু ঢিলা এৰি দিম সম্পূৰ্ণ শিথিল এৰিবলৈ চেষ্টা কৰিম নাকাৰে এবাৰ দীঘলকৈ উশাহ ল'ব উশাহ এৰোতে মন কৰক সম্পূৰ্ণ শৰীৰৰ পেশী স্নায়ু ঢিলা হৈ আছে সম্পূৰ্ণ শিথিল হৈ আছে লাহে লাহে এতিয়া আমাৰ সম্পূৰ্ণ শৰীৰ নেক্সট প্ৰক্ৰিয়া কৰাৰ কাৰণে সাজু আমি লাহেকৈ সবাসন স্থিতি এৰিম দুটা ভৰি লগ লগাই ল'ব দুটা হাত ঘৰখন কৰি আমি চকুৰ ওপৰলৈ লৈ আনিম ইয়াৰ পৰা আমি বৈঠক স্থিতিলৈ আহিম 1 2 চিধাকৈ বহি দিব ইয়াৰ পৰা বিপৰীত স্থনস্থিতিত যাম আমি বাওঁ ভৰিলৈ আনক 1 2 3 বাওঁ ভৰি পিছত লৈ যাব 4 5 6 স্থনস্থিতিলৈ হাত দুখন কঁকালৰ ওচৰত ৰাখিব দুটা ভৰি মিলাই থ'ম হাত দুখন কঁকালৰ ওচৰত আৰু থুতৰি মাটিত লগাই ৰাখিম নৰ্মেল ব্ৰিথ এতিয়া আমি আছোঁ বিপৰীত স্থনস্থিতিত ইয়াৰ পৰা আমি বেক বেণ্ডিং আসন কৰিম প্ৰথমতে আমি কৰিম সৰল হস্ত ভুজংগা আসনা তো হাত দুখন আমি চেষ্ট বৰাবৰ লৈ আনিম কপাল মাটিত ৰাখিব দুটা ভৰিৰ পাতা আমি মিলাই ৰাখিবলৈ চেষ্টা কৰিম নাকেৰে উশাহ ল'ম আৰু লাহে লাহে স্থিতি ল'ম নাকেৰে উশাহ লৈ লাহে লাহে স্থিতি ল'ব সম্পূৰ্ণ ষ্ট্ৰেইট হাত দুখন আসন স্থিতি সম্পূৰ্ণ হোৱাৰ পাছত উশাহ নিশাহ স্বাভাৱিক এৰি দিব মন কৰিব পিঠি কঁকাল মেৰুদণ্ড সম্পূৰ্ণ ঢিলা হৈ আছে সম্পূৰ্ণ শিথিল হৈ আছে লাহে লাহে কঁকালৰ পেশী স্নায়ু স্বাভাৱিক সম্পূৰ্ণ শিথিল এৰি দিব নাকেৰে উশাহ লৈ থাকিব নাকেৰে উশাহ এৰি থাকিব এবাৰ নাকেৰে এবাৰ দীঘলকৈ উশাহ ল'ব উশাহ এৰোতে লাহে লাহে স্থিতি এৰিম আমি সম্পূৰ্ণ ৰিলাক্স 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 হাত দুখন মূৰৰ তলত লৈ আনিব দুটা ভৰিৰ মাজত অকণমান গেপ যাক মকৰাসন স্থিতি বুলি কোৱা হয় ৰিলেক্সেশ্যন স্থিতি পিঠি কঁকাল মেৰুদণ্ড সম্পূৰ্ণ ঢিলা সম্পূৰ্ণ শিথিল এৰি দিম নাকেৰে এবাৰ আমি দীঘলকৈ উশাহ ল'ম খুব লাহে লাহে উশাহ এৰিব আকৌ এবাৰ দীঘলকৈ উশাহ লৈ উশাহ এৰোতে মন কৰিব সম্পূৰ্ণ শৰীৰৰ পেশী স্নায়ু ৰিলাক্স হৈ আছে সম্পূৰ্ণ শিথিল হৈ আছে লাহে লাহে এতিয়া উশাহ নিশাহ স্বাভাৱিক দুটা ভৰি মিলাই ল'ব হাত দুখন কঁকালৰ ওচৰত লৈ আনিম আৰু থুতৰি আমি মাটিত লগাম চিন মাটিত লগাই দিব ইয়াৰ পৰা আমি কৰিম নেক্সট আসন সলভাসন সলভাসনত আমি বাওঁ ভৰি ষ্ট্ৰেইট পিছফালে উঠাবলৈ চেষ্টা কৰিম লাহে লাহে উঠাব স্থিতি আঁঠু চিধা ৰাখি সম্পূৰ্ণ ভৰি আমি পিছফালে টানিবলৈ চেষ্টা কৰিম এইটো আমি ৰেগুলাৰ 15 to 20 ছেকেণ্ডলৈকে আমি কৰিব লাগে এইটো আসনত বিশেষকৈ সাইটিকাৰ প্ৰব্লেমৰ কাৰণে বহুতেই উপযোগী আসন স্থিতি এতিয়া লাহে লাহে স্থিতি এৰিব লাহেকৈ ৰিলাক্স এতিয়া আমি ৰাইট লেগ কৰিম সোঁ ভৰি উঠাব আসন স্থিতি লোৱাৰ ফলত শৰীৰত এটা এক্সট্ৰা প্ৰেছাৰ এটা ৰিডিউচ হৈ আছে আমাৰ সম্পূৰ্ণ পেটত এটা প্ৰভাৱ পৰি আছে যাৰ ফলত আমাৰ শৰীৰত থকা গোটেইখিনি ইন্দ্ৰিয়ৰ কাৰ্যক্ষমতা বৃদ্ধি কৰাত সহায় কৰি আছে এতিয়া লাহে লাহে আমি স্থিতি এৰিম ৰিলাক্স এতিয়া হাত দুখন আমি ভৰিৰ তললৈ লৈ আনিম
পূর্ণ সালভাসন করিম একেলগে দুটা ভরি মিলাই লব দুটা গেরুয়া একেলগে নাকেরে উঠা লব আর দুটা ভরি আমি উপর উঠাই দিম ইয়াস ভেরি গুড আঁঠু সিধা রাখবলে চেষ্টা করব এই আসন স্থিতিত আমার সম্পূর্ণ পেটর উপর ইয়ার প্রভাবটা পড়ে আছে যার ফলত আমার কিডনি ফাংশন আমার ইন্টেস্টাইন ফাংশনত তার প্রভাব পড়ে যার ফলত এইখানি প্রক্রিয়া তার কার্যক্ষমতা বৃদ্ধি পায় ইয়াস লাহে লাহে আমি স্থিতি এড়িম রিল্যাক্স এটা মকর আসন স্থিতি হাত দুখন মূরর তলত ভরি ঢিলা উখা নিখা স্বাভাবিক সচাকেই যোগ সাধনা এটা এনেকুৱা প্রক্রিয়া যেটো আমার জীবনত অকল এটা আনন্দ এটা উৎসাহ যোগান ধরে যেহেতু ঋষি পাতঞ্জলিয়ে কৈছিলে যোগস্য চিত্তবৃত্তি নিরোধ অর্থাৎ যোগ সাধনার মাধ্যমত আমার মন মনের যেখানি কার্য প্রকৃতি বা মনের যেখানি কার্য প্রক্রিয়া সেইখানি কন্ট্রোল করাত সহায় করে হেহে আমি সদায় যোগ সাধনা করিব লাগে যার ফলত এটা পজিটিভ ডাইরেকশনত আমাক সদায় অগ্রসর হওয়াত সহায় করে এতিয়া আমি লাহে লাহে মকরাসন স্থিতি এড়িম ইয়ার পর আমি বৈঠক স্থিতিলৈ আহি যাম স্থিতি এড়িব সিটিং পোস্টারত আহি যাব ওয়ান টু থ্রি ফোর দুটা ভরি আগলে মেলি দিব শ্বাস প্রশ্বাস স্বাভাবিক ডিঙি সিধা রাখিব মেরুদণ্ড সিধা তো ইয়ার পর আমি প্রথমতে করিম বক্রাসন প্রকারিক তো বক্রাসনটা করব প্রথমতে বাঁ ভরি আমি লৈ আনিম আঁঠু ভাজ করে লৈ আনিব এতিয়া আমি সোঁফালে সোঁফালে ঘুরি দিব সোঁফালে ঘুরি দিব রাইট সাইড ডিঙি সিধা মেরুদণ্ড সিধা রাখিম আমি উখা নিখা স্বাভাবিক পিঠি কঁকাল মেরুদণ্ড সম্পূর্ণ ঢিলা সম্পূর্ণ শিথিল এৰি দিব কঁকাল কঁকালৰ পেশী স্নায়ু স্বাভাৱিক আমি যিটো ঘূৰি ভাঁজ কৰিছোঁ তাৰ অপজিট ফালে আমি সকলোৱে ঘূৰিম এতিয়া লাহেকৈ স্থিতি এৰিম ওৱান টু থ্ৰি ৰিলাক্স এতিয়া সোঁ ভৰি আঁঠু ভাঁজ কৰিব আৰু বাওঁফালে আমি ঘূৰি আহিম ডিঙি চিধা মেৰুদণ্ড চিধা এইটো আমি আমাৰ যিটো মেৰুদণ্ড তাক আমি টুইষ্ট কৰিছোঁ তাক আমি টুইষ্টিং কৰিবলৈ চেষ্টা কৰি আছোঁ এই আসনৰ মাধ্যমত পিঠি কঁকাল মেৰুদণ্ড স্বাভাৱিক ৰাখি আমি আসন স্থিতিত স্থিৰ থাকিবলৈ চেষ্টা কৰিম এতিয়া লাহে লাহে স্থিতি এৰিব ওৱান টু এণ্ড থ্ৰী ৰিলাক্স ইয়াৰ পৰা আমি বজ্ৰাসন স্থিতিলৈ আহি যাম স্থিতি ল'ব ওৱান এণ্ড টু বজ্ৰাসন স্থিতি এটা এনেকুৱা আসন স্থিতি যিটো আমি সদায় লাঞ্চ বা ডিনাৰৰ পাছত দুপৰীয়াৰ আহাৰ বা ৰাতিৰ আহাৰ গ্ৰহণ কৰাৰ পাছত আমি সদায় এইটো আসনত আমি বহিব লাগে এইটোত কোৱা হয় এইটো আসনত বহিলে আমাৰ যিটো ডাইজেষ্ট চিষ্টেমটো খুব ডেভেলপড হয় আৰু আমাৰ ইনডাইজেশ্যনৰ সমস্যা কেতিয়াও নহয় তো বজ্ৰাসন স্থিতিৰ পৰা আমি আঁঠুৰ ওপৰত আহি যাম ইয়াৰ পৰা আমি কৰিম উষ্ট্ৰাসনা দুটা আঁঠুৰ মাজত অকণমান গেপ লৈ ল'ব দুটা আঁঠুৰ মাজত আমি অকণমান গেপ লৈ ল'ম গেপ লৈ ল'বা দুটা আঁঠুৰ মাজত ইয়েছ বাওঁ হাত লাহেকৈ আমি ওপৰলৈ ল'ম নেক্সট সোঁ হাত ল'ব লাহে লাহে স্থিতি ল'ম আমি পিঠি কঁকাল মেৰুদণ্ড সম্পূৰ্ণ স্বাভাৱিক ইয়েছ ভেৰি গুড এইটো আসনতো আমি বহুতখিনি বেনিফিট ইয়াৰ আমি পাবলৈ সক্ষম হওঁ ডিঙিটো সম্পূৰ্ণ ঢিলা এৰি দিব এই আসনটো বিশেষকৈ থাইৰয়ড প্ৰব্লেমৰ কাৰণে খুবেই উপযোগী সম্পূৰ্ণ কঁকাল কঁকালৰ পেশী স্নায়ুৰ ঢিলা স্বাভাৱিক ৰাখিব সঁচাকৈ সকলোৱে খুব ধুনীয়াকৈ কৰিছে ঈশ্বৰে মংগল কৰক সকলোৱে যাতে সুস্থ থাকক সেইটোৱেই কামনা কৰোঁ লাহে লাহে আমি স্থিতি এৰিম ওৱান টু ৰিলাক্স বজ্ৰাসন স্থিতিত আমি আকৌ বহি যাম উশাহ নিশাহ স্বাভাৱিক ৰাখিব ইয়াৰ পৰা আমি কৰিম শশাংকাসনা হাত দুখন আমি ছাইডেদি লৈ আনিম ওৱান টু এণ্ড থ্ৰী ফ্ৰণ্ট বেণ্ডিং কঁকালৰ পৰা খুব লাহে লাহে সন্মুখলৈ হালি আহিব হাত দুখন ষ্ট্ৰেইট পিঠি কঁকাল মেৰুদণ্ড স্বাভাৱিক এৰি দিব
অনুভৱ কৰিম। সম্পূৰ্ণ পিঠি কঁকাল মেৰুদণ্ড ঢিলা হৈ আছে, সম্পূৰ্ণ শিথিল হৈ আছে লাহে লাহে। ইয়াৰ পৰা আমি স্থিতি এৰি লাহেকৈ আমি আকৌ হাত দুখন ওপৰলৈ উঠাই লৈ আনিম। 1, 2, and 3 ৰিলাক্স। বজাখন স্থিতি এৰিব, বজাখন স্থিতি এৰি আমি লাহেকৈ আসন স্থিতিলৈ বহি যাম। পদ্মাসন স্থিতি, সিদ্ধাসন স্থিতি বা স্বস্তিকা আসনত দুই হাতৰ জ্ঞান মুদ্ৰা, মেৰুদণ্ড চিধা, চকু বন্ধ, উশাহ নিশাহ স্বাভাৱিক। অকণমান দেৰি আমি কনচেনট্ৰেট কৰিম। আজি আমি যিখিনি যৌগিক প্ৰক্ৰিয়া কৰিছোঁ আমাৰ শৰীৰৰ ওপৰত নিশ্চিতভাৱে এটা তাৰ পজিটিভ প্ৰভাৱ পৰিছে। যোগ সাধনা অৰ্থাৎ ঈশ্বৰ সাধনা, ঈশ্বৰৰ আৰাধনা আমাক এটা ভাল মাৰ্গত অগ্ৰসৰ হোৱাত সহায় কৰে। নাকেৰে এবাৰ আমি দীঘলকৈ উশাহ লওঁ, দীঘলকৈ উশাহ এৰিম। উশাহ এৰোঁতে মন কৰিম সম্পূৰ্ণ শৰীৰৰ পেশী স্নায়ু ঢিলা হৈ আছে, সম্পূৰ্ণ শিথিল হৈ আছে লাহে লাহে। উশাহ নিশাহ স্বাভাৱিক। ইয়াৰ পৰা আমি ষ্টাৰ্ট কৰিম আজিৰ প্ৰথম প্ৰাণায়াম স্থিতি, ভস্ত্ৰিকা প্ৰাণায়াম। তো ভস্ত্ৰিকা প্ৰাণায়ামৰ কাৰণে আমি হাত দুটা প্ৰথমতে কান্ধা বৰাবৰ লৈ আনিব লাগে। ইয়াৰ পৰা আমি উশাহ লৈ হাত দুটা ওপৰলৈ উঠাম, উশাহ এৰি তললৈ। কণ্টিনিউ 20 times ৰিপিট কৰিম। সকলোৱে একেলগে ষ্টাৰ্ট কৰিব। ষ্টাৰ্ট। এতিয়া আমি কৰি আছোঁ ভস্ত্ৰিকা প্ৰাণায়াম, যিটো আমাৰ লাংছ ছিষ্টেম আৰু হাৰ্ট ফাংচন সেই দুটা ফাংচনক সম্পূৰ্ণ এক্টিভ কৰি তোলে। লগতে আমাৰ চেষ্ট, যিমানখিনি চেষ্ট মাছলছ আছে তাকো সম্পূৰ্ণ ৰিলেক্স কৰি দিয়ে ভস্ত্ৰিকা প্ৰাণায়ামৰ মাধ্যমত। ইয়াৰ আৰু বহুতো উপযোগিতা আছে। যদি কাৰোবাৰ মাইগ্ৰেইন পেইন থাকে বা হেডেক থাকে, আস্থমা প্ৰব্লেম থাকে, তেখেতসকলৰ কাৰণেও ভস্ত্ৰিকা প্ৰাণায়াম বহুতেই উপযোগী। লাহে লাহে স্বাভাৱিক, সম্পূৰ্ণ ৰিলেক্স, পিঠি কঁকাল মেৰুদণ্ড স্বাভাৱিক এৰি দিব, সম্পূৰ্ণ ৰিলেক্স এৰি দিব। আমি আকৌ এবাৰ দ্বিতীয় আৱৰ্তন ষ্টাৰ্ট কৰিম। দুটা হাত লৈ আনিব আৰু ষ্টাৰ্ট কৰিব। উশাহ লওঁতে হাত দুখন সম্পূৰ্ণ ওপৰলৈ গৈ আছে, উশাহ এৰোঁতে সম্পূৰ্ণ তললৈ নামি আছে। মুখমণ্ডলত এটা প্ৰসন্নতাৰ ভাৱ ৰাখিবলৈ চেষ্টা কৰিম। যিহেতুকে আমি ঈশ্বৰ সাধনা কৰি আছোঁ, ঈশ্বৰ সাধনা কৰোঁতে সদায় মন প্ৰফুল্ল থাকিব লাগে, উৎফুল্লিত থাকিব লাগে। য়েছ, ভেৰি গুড। লাহেকৈ স্থিতি এৰি দুই হাতৰ জ্ঞান মুদ্ৰা, শ্বাস প্ৰশ্বাস স্বাভাৱিক, পিঠি কঁকাল মেৰুদণ্ড সম্পূৰ্ণ ঢিলা শিথিল এৰিবলৈ চেষ্টা কৰিম। নাকেৰে এবাৰ দীঘলকৈ উশাহ ল'ব, খুব লাহে লাহে উশাহ এৰিব। মনেৰে সৈতে অনুভৱ কৰক কি সম্পূৰ্ণ শৰীৰৰ পেশী স্নায়ু ৰিলেক্স হৈ আছে, সম্পূৰ্ণ শিথিল হৈ আছে লাহে লাহে। দুটা হাত ঘৰ্ষণ কৰি আমি চকুৰ ওপৰলৈ লৈ আনিম। আসন স্থিতি এৰিব, ইয়াৰ পৰা আমি বজ্ৰাসন স্থিতিলৈ বহিম। দুটা ভৰি মেলি আমি বজ্ৰাসন স্থিতিত। নেক্সট আমি কৰিবলৈ গৈ আছোঁ কপালভাতি শুদ্ধিকৰণ প্ৰক্ৰিয়া। যোগশাস্ত্ৰত কপালভাতি বহুতে মহত্বপূৰ্ণ শুদ্ধিকৰণ প্ৰক্ৰিয়া। ইয়াক প্ৰাণায়াম বুলি কোৱা নহয়, ইয়াক এটা শুদ্ধিকৰণ। যেনেকৈ আমি আমাৰ শৰীৰৰ এক্সটাৰ্নেলি আমি শুদ্ধিকৰণ কৰোঁ, শ্বেম্পু চাবোন আমি ইউজ কৰোঁ, এনেকুৱাই আমি ইণ্টাৰনেলি আমাৰ ইন্দ্ৰিয়খিনিক শুদ্ধিকৰণ কৰাৰ বাবে কপালভাতি শুদ্ধিকৰণ প্ৰণালী আমি সদায় কৰিব লাগে। তো দুই হাতৰ জ্ঞান মুদ্ৰা, মেৰুদণ্ড চিধা, ডিঙি চিধা, চকু বন্ধ, সম্পূৰ্ণ ধ্যান আমি উশাহ নিশাহৰ ওপৰত ৰাখিবলৈ চেষ্টা কৰিম। ইয়াৰ পৰা আমি 1 ছেকেণ্ডত এটাকে ষ্ট্ৰোক দি ষ্টাৰ্ট কৰিম।
প্রতি সেকেন্ডত এটাকে স্ট্রোক। কন্টিনিউ আমি করে যাম কপালভাতি শুদ্ধিকরণ প্রক্রিয়া। মন করি প্রতিটো স্ট্রোকত শরীরত এটা ঊর্জা, এটা শক্তির সঞ্চার হয়ে আছে, এটা ঐশ্বরিক শক্তির সঞ্চার হয়ে আছে অনুভব করি। প্রতিটো স্ট্রোক দিয়ার ফলত শরীরত থাকা প্রতিটো ইন্দ্রিয়র কার্যক্ষমতা বৃদ্ধি পাই আছে অনুভব করি। মন করিব দাঁতেরে দাঁত লগাই না রাখি, জিভা সম্পূর্ণ স্বাভাবিক রাখি আর মুখমণ্ডলত এটা প্রসন্নতার ভাব রাখবলৈ চেষ্টা করি। এক সেকেন্ডত এটাকে স্ট্রোক। কপালভাতি শুদ্ধিকরণের মাধ্যমত শরীরত থাকা সকলো হীরা উপক্ষীরাত রক্ত প্রবাহ স্বাভাবিক হওয়া সহায় করে, যার ফলত ব্লকেজর নিচিনা সমস্যা দূরীকরণত সহায় যোগায় কপালভাতি শুদ্ধিকরণের মাধ্যমত। লাহে লাহে উশাহ নিশাহ স্বাভাবিক, নাকেরে এবার দীঘলকে উশাহ লব, খুব লাহে লাহে উশাহ দিব। মন করিব কপালভাতি শুদ্ধিকরণ প্রক্রিয়া করতে শরীরত থাকা সকলো ইন্দ্রিয়র কার্যক্ষমতা লাহে লাহে বৃদ্ধি হয়ে আছে, পিঠি কপাল মেরুদণ্ড সম্পূর্ণ স্বাভাবিক সম্পূর্ণ শিথিল এর দিব। আকো এবার আমি দুটা হাতে ঘর্ষণ করে চকুর উপর লৈ আনি আর বজ্রাসন স্থিতি এৰিব আর লাহেকে আমি আকো এবার ধ্যান স্থিতিত আহি যাম। আসন স্থিতি লৈ বহি যাব। দুই হাতের জ্ঞান মুদ্রা, মেরুদণ্ড সিধা, ডিঙি সিধা। ইয়ারপর আমি স্টার্ট করিম নেক্সট প্রাণায়াম অনুলোম বিলোম প্রাণায়াম। বাঁও হাতের জ্ঞান মুদ্রা, সো হাতে আমি প্রণব মুদ্রা লম। এই পদ্ধতিরে মাজর দুটা আঙুলি বন্ধ থাকিব, বুড়া আঙুলি আমি সো নাকর কারণে ইউজ করিম আর অনামিকা আঙুলি আমি বাঁও নাকর কারণে ইউজ করব পার। হুনাক বন্ধ করে আমি বাউনাকারে আমি দীঘলকে উখা লম, হুনাকারে উখা এড়িম, আকো হুনাকারে আমি দীঘলকে উখা লই বাউনাকারে উখা এড়িম। এই পদ্ধতির আমি কন্টিনিউ করে যাম অনুলোম বিলোম প্রাণায়াম। অনুলোম বিলোম প্রাণায়াম করতে ডিঙি সিধা রাখিম, মেরুদণ্ড সিধা, চকু বন্ধ, সম্পূর্ণ ধ্যান উশাহ লওয়ার উপর, উশাহ এড়ার উপর রাখবলৈ চেষ্টা করিম। অনুলোম বিলোম প্রাণায়ামক নারী শুদ্ধি প্রাণায়াম বলেও কোৱা হয়। নারী অর্থাৎ আমার শরীরত থাকা যে নার্ভ সিস্টেম তাক কোৱা হয়েছে যোগশাস্ত্রত নারী বলে। অনুলোম বিলোম প্রাণায়ামর মাধ্যমত আমার শরীরত ম্যাক্সিমাম মাত্রাত অক্সিজেনের পরিমাণটা বৃদ্ধি পায়, যার ফলত রক্ত চলাচলত সহায় হয় আর শরীরত থাকা রোগ ব্যাধি এখিনি দূর হওয়াত সহায় করে। খুব লাহে লাহে আমি দীঘলকে উশাহ লম আর খুব লাহে লাহে আমি উশাহ এড়িম।
উখা লওঁতে মন কৰিব এটা শিথিল বায়ু আমি আমাৰ শৰীৰত প্ৰৱেশ কৰি আছে আৰু সম্পূৰ্ণ শৰীৰ শিথিল হৈ উঠি আছে উখা এৰোতে মন কৰিব শৰীৰৰ পৰা এটা গৰম বায়ু বাহিৰলৈ ওলাই আছে সৰ্বে ভৱন্তু সুখিনঃ सर्वे सन्तु निरामया सर्वे भद्रा निपश्यन्तु मा कश्चित् दुःखभाग् भवेत् दीघल के उखा लब शांति शांति ओम शांति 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 ओम शांति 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 ঈশ্বরে সকলকে মঙ্গল করক সকলে সুস্থ থাকক এই কামনা করি দুই হাত ঘর্ষণ করে আমি চকুর উপরে লই আনিম উখা নিখা স্বাভাবিক দুই হাতর জ্ঞান মুদ্রা এতিয়া আমার মাজত আপনাদের স্টেজলে দেখিব পাই আছে আমার লগত কেজনমান যোগ বিদ্যার্থী আছে তেখেতসকলে ন্যাশনাল আর ইন্টারন্যাশনাল পর্যায়ত বহুতখিনি উপাধি তেখেতসকলে লাভ কৰিছে তো আজি যোগ দিবস উপলক্ষে আপোনালোকৰ মাজত তেখেতসকলৰ এটা পারফরমেন্স আমি সকলোৱে চাবলৈ আমি আশাবাদী আৰু আমি সকলোৱে চাম তো আমাৰ মাজত প্ৰথমতে এজন আছে গাৰ্গী সোণোৱাল তেখেতে এটা আৰ্টিষ্টিক যোগা পারফরমেন্সে আমাৰ সকলোকে আনন্দিত কৰিব তো এবাৰ আমি চাম গাৰ্গী সোণোৱালৰ এটা পারফরমেন্স দেখি আছে গাৰ্গী সোণোৱাল তেখেতে ইন্টারন্যাশনাল আৰু ন্যাশনাল পর্যায়ত কেইবাখনো উপাধি লাভ কৰিছে
কঠোর পরিশ্রমের ফলতে এইখানে আমি করব পারো। তো মই ইয়াতে গার্গীক বহুত বহুত ধন্যবাদ জ্ঞাপন করছো। সচাকে গার্গীর তার পরিশ্রমের যে ফল সেটা আমি দেখবলে পাইছো। আর নিশ্চিতভাবে মই আশাবাদী গার্গী আরো বহুতখিনি কিতাব অর্জন করব। এই যোগর যে ফিল্ড আছে তাত টুইষ্টিং আসনের বহুত বহুত ধন্যবাদ গার্গীত। মই সুভাশিস বালাক মঞ্চলৈ বিচাৰি আছো। সুভাশিস বালা ন্যাশনেল আর ইন্টারন্যাশনেল খিতাব তেখেতো অর্জন করেছে আমার মার্ঘেটারে হয়। তেখেতো কেটামান আসনের প্রক্রিয়া আমার মাজত দাঙি ধরব। আপনার মাজত সুভাশিস বালা, এখেতে তিন বছর কন্টিনিউ যোগ সম্রাট উপাধি অ্যাচিভমেন্ট করেছে। এই সচাকে এই আমার সকলের কারণে একটা গৌরবর কথা। তিন বছর 17টা 18টা ডিস্ট্রিক্টর মাজত কম্পিটিশন হয়, তাত যোগ সম্রাট হওয়াটো বহুতই টাফ কম্পিটিশন। তো তার মাজতো কমপ্লিট করেছে তেখেতে। রাজাসনা যেটো বহুত ব্যালেন্সর দরকার এই আসন। পার্শ্ববৃত ত্রিকোণাসনা, সচাকে যোগ সাধনা ইমানখিনি পাওয়ার আছে। আপনার ইনার সোলটো সম্পূর্ণরূপে তাক অ্যাক্টিভ অর্থাৎ জাগ্রত করে তোলে। যে কো আমি কুণ্ডলিনী শক্তি বা আমার যে সিক্স চক্রাস আছে সেইবর মাজতেই আমি গোটেখিনি শক্তি আমার সীমিত পরিমাণে থাকে, তাক আমি উজাগর করার বাবে এই ধরনের আমি যোগ সাধনা করা অতি আবশ্যক। তো সকলে আমি স্ট্যান্ডিং পজিশনত আহি যাম, থিয় হয়ে যাব সকলে। একলগে আমি বৃক্ষাসনা করে লম সবে, দুই হাতের নমস্কার স্থিতি লব আর সম্পূর্ণ শরীর আমি উপরলে স্ট্রেচ করি, উপরলে টানিবলে চেষ্টা করব। একলগে স্ট্রেইট টানিম আমি, একলগে লাহেকে স্থিতি এড়িব। বর্গবিরাম, হরি ওম, নমস্তে।